नमस्कार, मोर नाम हीरकज्योति चौधरी। मैं चेंजिंग मोटिव फाउंडेशन प्रोजेक्ट हेड है। ड्रग एडिक्शन तो एटा बहुत डांगर मेजर प्रब्लेम, जार फल लाख लाख मानु क्षति हुई विश्वभर। ड्रग्स लिया व्यक्तिजनर निजर स्वास्थ्य क्षति है, परियालर क्षति है, तार ऊपर समाज प्रभाव पड़े। ड्रग्से शारीरिक क्षति बहुत करे, हार्ट किडनी लिवर डेमेज करे, आर लगते इनफेक्शनो करे, आर लगते मानसिक क्षति बहुत करे। मानुर डिप्रेशन हो जाए, एंजाइटी हो जाए, आरो खूब अकलशरिया निजके फील करे। इनफेक्ट तीन फालों पर हेसा मारि धरे, फिजिकली, मेंटली आरो स्पिरिचुअली। एजन ड्रग एडिक्टे हिटो तार निजर सबस्टेंस तो लय लले कुंतु साफर करिबो लागा पड़े तार होल फेमिली, आरो ए प्रब्लेम तो गोटे समाजत क्षति करे। साकुरिर प्रब्लेम होय, फाइनेंशियल प्रब्लेम होय, आरो क्राइम रेट बाढ़ि जाए। आमार सरकारे अहोमक निसामुक्त करार जुन्तु प्रयास लैछे, तात आमार चेंजिंग मोटिव रिहेबिलिटेशन सेंटरर फालो पड़ा सम्पूर्णभावे सपोर्ट करिछे। एजन ड्रग एडिक उद्धार हबले जेखिनि चिकित्सार प्रयोजन, हे गुटेखिनि फेसिलिटी आमार चेंजिंग मोटिव रिहेबिलिटेशन सेंटरत एवेलेबल आछे। आमार ए सेंटरत साइकेट्रिक डॉक्टर, एडिक्शन काउन्सिलर, क्लिनिकल साइकोलॉजिस्ट और सर्टिफाइड नर्स, ए गुटेखिनि गाइडेंस पेशेंटे पाबो। एजन पेशेंटर सारिर पुरा छय मा लागे ट्रीटमेंट तो कम्प्लीट होवार बाबे। आमी पेशेंटर बाबे हाइजेनिक और कम्फर्टेबल परिवेश एटा प्रोवाइड करू। आमि प्रत्येकजन पेशेंटर बाबे एखनके बिछना प्रोवाइड करू। आमि पेशेंटक हाइजेनिक फूड दिउ, जत 6 दिन नॉन वेज, 1 दिन वेज, आरो फिल्टर ड्रिंकिंग वाटर दिउ जंतु 24 घंटा अवेलेबल थके। जिकुनो धरनर जुइ लागिले बा इमार्जेंसी होले आमार हातत फायर इक्विपमेंट्स आसे। केतेबा जदि लाइन जाय आमार हातत इमार्जेंसी लाइट आरो बेटारी बेकअप आसे। आमार इयाते सीसीटीवी केमेरा लगुआ आसे, जत आमि 24 घंटा पेशेंटक मनिटरिंग करिब पारो। आमार स्टाफ मेम्बारे 24 घंटा पेशेंटसकल केयर लय थाके, आरो पेशेंटर किबा असुविधा होले दिने राति तेलोकक सहाय करिबलै रेडी होय थाके। आमि ट्रिटमेन्टर उपरियो पेशेंटसकल किसुमान एक्टिविटीज करा। ए एक्टिविटीज खिनित आसे आपोनार ग्रुप डिस्कशन, काउन्सिलिंग, योगा, मेडिटेशन, और तार उपरियो फान एक्टिविटीज आसे जेने लुडु गेम्स, चेस, कैरम, म्यूजिक, टिवि। आमार इयार पुरा बहुतो पेशेंट ट्रीटमेंट कम्प्लीट करे सुंदर जीवन जिया आसे। आमार इयार ट्रीटमेंटर उपरियो सकलो पेशेंट फ्री मेडिकल चेकअप पाबो, आरो लगते फ्री कम्पिटार क्लास आरो साकरि पुआत आमि सहाय करिम। मोरो एटा सिम्पल लाइफे आसिल जेने बेलेक लरारबोर रिडक्शना थाके। মই পিছত লগৰ ল'ৰাৰ লগত লগ ধৰি এই ড্ৰাগ এবিউজ কৰা শিকিলোঁ। ড্ৰাগ এবিউজ কৰা এক বছৰ দুই বছৰতো ঘৰৰ মানুহে গম নাপালে। তাৰপিছত যেতিয়া পইচাৰ ক্ৰাইচিছ ষ্টাৰ্ট হ'ল, অভাৱ পালোঁ অলপমান, তেতিয়া বেয়া কাম কৰিব ষ্টাৰ্ট কৰিলোঁ। ঘৰৰ পৰা চুৰ কৰিব ষ্টাৰ্ট কৰিলোঁ। ঘৰৰ মা দেউতাৰ পকেট মাৰোঁ, মাৰ সোণৰ বস্তু লৈ যাওঁ, নিজৰ মোবাইল বিক্ৰী কৰোঁ, কেতিয়াবা ব্লাড বিক্ৰী কৰোঁ। এনেকুৱা কাম কৰি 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 তেতিয়া মানে লাইফটো পুৰা আনমেনেজেবল হৈ গৈছিল। বহুত চাফাৰ কৰিছোঁ এইবিলাক এই ডিজিজটো লৈ মই। তাৰপিছত তেনেকৈ গম পালোঁ যে ৰিহেবিলিটেশ্যন চেণ্টাৰত গৈ মই মানে মোৰ এই ডিজিজটো ব্লক কৰিব পাৰিম। তাৰপিছত মই এই সংস্থাত আহিলোঁ। আহি প্ৰথমত মোৰ ট্ৰিটমেণ্ট ষ্টাৰ্ট হ'ল ডিটক্সৰ পৰা। তাৰপিছত নিজকে ভাল পোৱা ষ্টাৰ্ট কৰিলোঁ। ইয়াতে যিবোৰ প্ৰগ্ৰাম মই বুজিছোঁ তাৰপৰা মই শিকিব পালোঁ যে নিজকে কেনেকৈ ভাল পোৱা যায়। যেতিয়া মই এডিকশ্যন পিৰিয়ডত আছিলোঁ তেতিয়া দাড়ি চুলিবোৰ কাটিব পাহৰি গৈছিলোঁ, নিজৰ কাপোৰ লেতেৰা পেতেৰাকৈ ৰাখিছিলোঁ। ইয়াতে আহি নিজকে ভাল পাব শিকিলোঁ, নিজকে চাফা কৰি ৰাখিব শিকিলোঁ। এই প্ৰগ্ৰামটো মোক হেল্প কৰিছে এই মানে কি নিচাটোৰ পৰা আঁতৰি থাকিবলৈ কেনেকৈ থাকিব লাগে সেইটো শিকিব পাৰিছোঁ মই ইয়াত আহি। যেনেকৈ মই নিচাটো ধৰাৰ পিছত মোৰ লাইফটো মানে আনমেনেজেবল হৈ গ'ল। মানে নিজকে ক'ত কেনেকৈ কি কৰিলোঁ গমেই নাপালোঁ। তাৰপিছত মই এই ৰিহেবিলিটেশ্যন চেণ্টাৰৰ কথা শুনিলোঁ যে ইয়াতে গৈ ইফালে নিচামুক্ত হৈ থাকিব পাৰিম। তাৰপিছত মই সংস্থাপনত জইন কৰিলোঁ।
আজি এই উৎসৱৰ প্ৰগ্ৰামৰ সহায়ত মই নিচামুক্ত হৈ আছোঁ। নমস্কাৰ, মই এজন এডিক্ট। আজি আমি মই নহয় অকল, মোৰ লগত আৰু বহুতো আছে এডিক্ট এনেকুৱা। আজি আমি ৰিহেবিলিটেশ্যন আমাৰ ৰিহেবিলিটেশ্যন চেণ্টাৰত আছোঁ আৰু নিচা কৰোঁতে আমাৰ লাইফটো কেনেকুৱা হৈ গৈছিল আমি নিজেই ক'ব পৰা নাছিলোঁ। যাকে তাকে যি টি কৰি ফুৰোঁ সমাজত, এনেকুৱা টাইপ হৈছিল। কেতিয়াবা একেবাৰে অকলশৰীয়া হৈ গৈছিলোঁ আমি। আহিলোঁ ৰিহেবিলিটেশ্যন চেণ্টাৰত, তেতিয়া গম পালোঁ আমাৰ লগত কি হৈ আছে। এনেই গমেই পোৱা নাছিলোঁ আমি কি কৰি আছিলোঁ কি নকৰি আছিলোঁ, আমি একো গমেই পোৱা নাছিলোঁ। চ' ডেট এনেকুৱা হৈছে, এতিয়া ৰিহেবিলিটেশ্যন চেণ্টাৰত আহি আমি গম পাইছোঁ আমাৰ নিজৰ কি ভুল আছে আৰু আমি নিজে কি ভুল কৰি আছিলোঁ সেইবিলাক গম পাইছোঁ। আৰু এতিয়া আমি নিজ ইচ্ছাৰে আমি ইয়াতে নিজকে শুধৰণি কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু আমি যিমান পাৰিছোঁ আমি সক্ষম হৈছোঁ। আজি কিমান দিন আমাৰ ফেলো ভাই কিমান বছৰ আছে লগত আছে, আজিলৈকে ক্লিন আছে আৰু আছে তেনেকৈ, আৰু এজন নহয় দুজন নহয় বহুতো আছে। চ' আমি ইনস্পায়াৰ হৈছোঁ আমাৰ ফেলো ভাইক দেখি পেলাই। আজি আমি নিজকে আৰু ছাপৰ্ট পাইছোঁ সকলোৰে পৰা, আমিও নিজে ক্লিন হৈ থাকিবলৈ আৰু আমাক এটা পথ দেখুৱাইছে ইয়াৰ পৰা, যে আমি এনেকুৱা নহয় যে সমাজত আমি এটা এজন বেয়া ল'ৰা বা এনেকুৱা কিবা বেয়া কাম কৰি থকা ল'ৰা বুলি আমাক পৰিচয় দিছে মানুহবিলাকে। এনেকুৱা হোৱা নাই, এতিয়া আমাক চবেই লগৰ ফেলোশ্বিপ ভাইবিলাক সকলোকে মানে সমাজে ভাল চকুৰে চাইছে আৰু সেই আদৰ্শবিলাক চাই আমিও নিজকে মানে এতিয়া নিজে শুদ্ধ পথত যাবলৈ চেষ্টা কৰি আছোঁ। চেঞ্জিং মটিভ সদায় সাজু আছে ড্ৰাগ এডিক্টসকলক সহায় কৰিবৰ কাৰণে। গতিকে আপুনি যদি এডিক্টেড হয় ভয় নাখাব, নিৰাশ নহ'ব, আমাৰ চেঞ্জিং মটিভলৈ আহক, আমি আপোনাক নিচাৰ পৰা উদ্ধাৰ কৰাত সহায় কৰিম।